আপনা লগত স্বাগত জানাইছো মই বিষ্মিতা হয় আৰু আজি আমি কৰিম মানে ৰাজী বাবা চেক কৰিছিলে কিন্তু ঘৰত এতিয়া বেছি মানুহ নাই এটা মানুহ নাই মানে যেনেকৈ আমাৰ ঘৰত আনাই জোনাই গৈছে আৰু ঘৰত আছে আমাৰ মা মামা মামী ককা আৰু মই সেইকাৰণে ভাবিলোঁ যে আনাই ঘৰত নাথাকিলে আমি মই টাইম স্পেণ্ড কেনেকৈ কৰোঁ ফেমিলিৰ লগত মই বাকী ফ্ৰেণ্ডৰ লগত টাইম স্পেণ্ড কেনেকৈ কৰোঁ আনাই নাথাকিলে মোৰ ডেইলি লাইফটো কেনেকুৱা হয় আনাই নাথাকিলে চ' আৰু আজি বহুত মজা লাগিব আৰু আনাইক মিছো কৰিম আনাই কিছুমান দিনৰ কাৰণে থাকিব গৈছে জোনাইলে আৰু তাৰপিছত আকৌ আহিব কিন্তু সঁচাকৈ কৈছোঁ মিছ কৰিম চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' সবচে প্ৰথমতে আপোনালোকক মই ক'ম যে কোনে কি কৰি আছে মোৰ মায়ে আপোনাৰ কলেজৰ প্ৰজেক্ট কৰি আছে বি এড কলেজৰ প্ৰজেক্ট কৰি আছে মানে মেপ এখন আঁকিব লাগে তাতে আঁকি আছে ৰুমটো অকণমান লেতেৰা হৈ আছে আৰু মানে ৰুমটো কালাৰ দি ভৰ্তি হৈ আছে কৰি আছে কাৰণে তো আপোনালোকক মই যেতিয়া ৰুমটো খালী হৈ যাব তেতিয়া আপোনালোকক মই দেখাই আছোঁ আৰু আপোনালোকে মামাৰ ৰুমত আছে মামীৰ ৰুমত আছে ককা তলত শুই আছে কেইটা বাজিলে এক ছেকেণ্ড ক্লকটো তলত আছে 3:45 হৈছে 3:45 হৈছে এতিয়া চ' গাইজ মই কি কওঁ আৰু আপোনাৰ পিছলৈ এইটো দেখিছে টেডি এটা চ' ইয়াত আপোনাৰ এতিয়া দেখি পাইছে জানো মোক ধূপ দি আছে মানে ছানছেট হ'ব লৈছে সেইকাৰণে মই নিজকে দেখি পোৱা নাই মানে কেমেৰাত দেখি পোৱা নাই নিজকে কিন্তু ছানছেট হৈ আছে তো ভিতৰলৈ ব'লক আৰু ছানছেট হৈ আছে তো ইয়াত বাহিৰত মোৰ কাপোৰ মেলা আছে কাপোৰখিনি ভিতৰত সোমালোঁ তাৰপিছত মই আপোনালোক লগ পাই আছোঁ চ' গাইজ মোৰ কাপোৰ সোমোৱা হৈ গ'ল আৰু সেইটোৱে আৰু চ' ইয়াত আপোনাৰ মই এতিয়া আপোনালোকক অকণমান মানে কমেণ্টছবোৰ চাওঁ কিবা কুৱেশ্যন চুৱেশ্যন দিছিলে নেকি আপুনি এতিয়া মই কমেণ্টছবোৰ চেক কৰি মেলি আছোঁ বহুতক চেক কৰোঁ অ' চৰি চ' গাইজ লেটছ আনচাৰ দ্য কমেণ্টছ চ' মিকি মাউছ আৰু গাইজ আপোনালোকক মই এটা কথা ক'ব বিচাৰিছোঁ যে আপোনালোকক ভেৰি ভেৰি থেংক ইউ মোৰ 223 subscribers kore very very thank you to all of you jene jene mok subscribe kore very very thank you aur jene jene nai kora hate hate kore dibo aru guys so aru eta kotha ase mur mane anai ghorot nai karone ful bur dure apnalog ma dekhai silu e to aji anai nai karone ma ful gita pani dilu apnalage jodi aku sabobi sare ma dekhai dim তো সবচে আগতে মই আনচাৰ দি দিওঁ দেই মানে মানে আপোনালোকক কুৱেশ্যনবোৰ আনচাৰ দিছোঁ নহ'লে মই চেক কৰি কি কি ক'ব লাগিব চ' গাইজ লেটছ চি তো সবচে প্ৰথমতে এই ভিডিঅ'টো আছিল ৰ'ল প্লেয়িং জাম্পছ ইন ব্ৰুকহেভেন সেইটো মই বনাইছিলোঁ ব্ৰুকহেভেন আৰ পি ব্লগছকে চাওচোন কমেণ্ট চাইলে নেকি কমেন্টস নাই নো কমেন্ট ওকে সো লেটস সি ব্লক 67 আজি কত গেছো লেটস ও দুটা কমেন্টস টু কমেন্টস নয়েজ কোকার নয়েজ বিলি দিছে নয়েজ মানে নাইস গেমার কুইন গড গেমার কুইন কোন হয় জানে গেমার কুইন একচুয়ালি মোৰ ফ্ৰেণ্ড হয় মুনু
তাই না, নিজৰ নামটো সদায় চেঞ্জ কৰি দিয়ে, কিবা কেতিয়াবা গেমাৰ গাৰ্ল চুপাৰ ষ্টাৰ নালাগে কিবা এটা নামটো চেঞ্জ কৰি দিয়ে মানে। তো লেটছ সি অ'কে, সো আপোনালোকক মই গাৰ্ডেনটো দেখাইছোঁ, আই মিন ফুলকেইটা দেখাইছোঁ। যদি ভাল লাগে কমেণ্টত লিখি দিব, নহ'লে কমেণ্টটো অফো হ'ব পাৰে, কিন্তু যদি কমেণ্টটো অন হৈ যায় তেতিয়া অফক'ৰ্চ লিখিব যে ভাল লাগিছে বুলি ফুলকেইটা। নহ'লে বেলেগ কিবা কুৱেশ্যনো আছ কৰিব, তেতিয়া এটা ভিডিঅ' বনাব পাৰিম যাত মই কুৱেশ্যনৰ আনচাৰ দিব পাৰিম। চ' কুৱেশ্যন কিছুমান সুধিব, চ' এতিয়া মই কি কৰোঁ কি কৰোঁ কি কৰোঁ আৰু চাওঁ চাগে কিবা আনচাৰ দিব পাৰোঁ নেকি কুৱেশ্যনৰ, হয়নে বোলে চাওঁ। ৰেণ্ডম টিউটৰিয়েল হাউ টু প্লে সাকুৰা স্কুল চিমুলেটৰ এই প্লে'লিষ্টটোত মোৰ সব ভিডিঅ' আছে, এইটো ফিনিছড হৈ গ'ল, অ'কে কমপ্লিট হৈ গ'ল আৰু মই দিব মন নাই সেইকাৰণে কৈছোঁ কমপ্লিট। তো মই কমপ্লিট লিখি দিওঁ, এক ছেকেণ্ড, কমপ্লিট লিখি দিওঁ, লেট মি ৰাইট কমপ্লিট হৈ গ'ল। তো এইটো হৈ গ'ল কমপ্লিট, চ' এইটো প্লিজ হৈ যাব। চ' গাইজ মই আপোনালোকক এতিয়া চ' গাইজ যেতিয়া মাৰ কামখিনি খতম হ'ব তেতিয়া মোৰ ৰুমত আপোনালোকক মই লগ পাই আছোঁ। চ' বাই, আৰু ককা উঠিলেও আপোনালোকক মই সঁচাকৈ দেখাই দিম, আৰু স্নেকটো খোৱা টাইমত অফক'ৰ্চ ৰিফ্ৰেছমেণ্টো খুৱাব পাৰে। চ' বাই, আপোনালোকক কৈছিলোঁ ন মায়ে কিবা এটা কলেজৰ প্ৰজেক্ট বনাই আছিলে, তো মাৰ হৈ গ'ল, সেইটো আপোনালোকক মই দেখাই দিম। চ' ওৱান টু থ্ৰী লেটছ গ' চি ইট। গাইজ এয়া চাওক এই বনালে মায়ে, এয়া চাওক দ্য ফিজিকেল নম্বৰ আছাম এইটো বনালে আৰু এইটো বনালে, ঠিক আছে এইটো মায়ে মায়ে এইমাত্ৰ বনাইছিলে যোনটো মই আপোনালোকক কৈ আছিলোঁ। তো আগতে যে টাইম লাইন অফ ইণ্ডিয়ান ফ্ৰীডম মুভমেণ্ট সেইটো আগতে বনাই থ'লে, তাৰপিছত দ্য ফিজিকেল মেপ অফ আছাম আজি বনাই আছিলে। চ' ডেটছ ইট গাইজ, মিট ইউ ৱেন ইজ ককা ৱেক আপ। গাইজ ককা উঠিলে, ককা উঠিলে চ' বনক মই আপোনালোকক দেখাই দিছোঁ। ফুচু, সেইটো ফুচু আছে ৰ'ব ৰ'ব দেখাইছোঁ, সেইটো ফুচু লুকাই গ'লে বোলে এইটো ওলাই আহিছে। বোলে তললৈ যাওঁ আমি ককাক চাওঁগৈ, এয়া ককা উঠি কেনে মোবাইল চাই আছে আৰু চব বিচনাখন মোৰ এতিয়া পাৰিবলৈ টাইম আছে, লেটছ গ' লেটছ ৱেষ্ট।
गाखी खाम सो गाखी खा पीछे अपना क्या करम सो इतना अपना मैं बस्तु देखा बस्तु न मानु देखा गाइस राधा मामार फ्रेंड है रक्षा बंधन आ देखिले सके सो मैं इतना गाखी खी खा लग बोल मोर गाखी खा लिस्कुटी खा ला देखा इतने अहर ना अहर पीछे अपने देखा अपने चाहिए मोर रिफ्रेशमेंट गाइस मोर गाखी मोर ब्यूटीफुल प्रिंसेस कप टूथ और इया है मोर बिस्कुट और आलू भुजिया सो मैं खा लग पाइस मैं अक पढ़ी लगे सब मोर पेन्सिल कपि तो मैं अक पढ़ी लगे गाइस लग पाई सो गाइस मोर पढ़ा हो गल और इतना मैं इतना बहि आई मीन इतने बहि इने बहि और मा शुनी सके टिवि चाहे मत शुनी सके मैं पढ़ा हो गल बहि इने बहि कक टिवि चाहे मैं निज चाहे शुनी से देखा सब कक टिवि चाहे और सब लग पाई I can swear I